নমস্কাৰ নবজ্যোতি শিক্ষা ইউটিউব চেনেলকলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে আছে পোনপ্ৰথমে সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ সকলোৱে দিনবোৰ ভাল হওক তাকে কামনা কৰিছোঁ আজি নতুন বছৰ বুলি মই মহামৃত্যুঞ্জয় মন্দিৰত উপস্থিত হৈছোঁ মহামৃত্যুঞ্জয় মন্দিৰৰ পৰিৱেশটো দেখাম আজি যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে ভক্তপ্ৰাণ ৰাইজৰ মই মহামৃত্যুঞ্জয় মন্দিৰৰ সম্পূৰ্ণ পৰিৱেশটো দেখাম ভিডিঅ'টো সকলোকে চাই থাকিব এয়া ভিতৰ ভাগলৈ আমি সোমাই ভিতৰ ভাগৰ এয়া দৃশ্য দেখুৱাইছোঁ দেখিছে বহুতো লোক হোৱা দেখিবলৈ পোৱা গৈছে ভক্তপ্ৰাণ ৰাইজৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এয়া ভক্তপ্ৰাণ ৰাইজে ভৰি পৰিছে দেখিছে চাৰিওকাষে বহুতো লোক অহা দেখিবলৈ পোৱা গৈছে প্ৰথমতে মই ধূপ জ্বলাই লওঁ তাৰপিছত বাকী দৃশ্যসমূহ দেখুৱাই আছোঁ ধূপ দিয়া ঠাইটো দেখিছে বহুতো ভিৰ দেখিবলৈ পোৱা গৈছে ধূপ দিয়া যি ঘৰ আছে তাতো বহুত ভিৰ দেখিবলৈ পোৱা গৈছে যথেষ্ট লোক হৈছে আজি বছৰৰ প্ৰথম দিন বুলি সকলো আহিছে ধূপ দিয়া ঠাইৰ দৃশ্য কিছু দেখুৱাইছোঁ দেখিছে ইয়াত সকলো আহি ধূপ দিয়া দেখিবলৈ পোৱা গৈছে যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে ধূপ দিয়া ঠাইটো মই এতিয়া ওপৰ ভাগলৈ উঠি যাম ওপৰ ভাগলৈ উঠি গৈ পেলাই সম্পূৰ্ণ পৰিৱেশটো দেখামে দেখিছে ভিতৰৰ ভাগলৈ সোমাই যোৱা ইয়াৰ বাটত বহুতো ভিৰ দেখিবলৈ পোৱা গৈছে মন্দিৰৰ চাৰিওদিশে বহুতো লোকৰ সমাগম হোৱা দেখিবলৈ পোৱা গৈছে বৰ্তমান ৰাইজে অকল নগাঁও বুলি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ৰাইজে ভক্তপ্ৰাণ ৰাইজে ভৰি পৰিছে বুলি ক'ব লাগিব দেখিছে যথেষ্ট লোকৰ সমাগম হোৱা দেখিবলৈ পোৱা গৈছে মই ওপৰ ভাগলৈ গৈ সম্পূৰ্ণ পৰিৱেশ দেখা দেখিছে যিটো গেট আছে গেটটোৰ ভিতৰত সোমাবলৈ বহুত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে চাৰি পাঁচটা লাইন বুলি ক'ব লাগিব দেখিছে ভিৰ দেখিবলৈ পাইছে সকলোৱে আহিছে সেৱা কামনা কৰিবৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকে ভৰি পৰিছে বুলি ক'ব লাগিব যথেষ্ট লোকৰ সমাগম হোৱা দেখিবলৈ পাইছোঁ দেখিছে প্ৰায় চাৰি পাঁচটা লাইন বুলি ক'ব লাগিব আজি বছৰৰ প্ৰথম নীতি উপলক্ষে মঠ মন্দিৰ লগতে সত্ৰ নামঘৰতো সকলো লোক ওলাই আহিছে যে বছৰটো যাতে ভালে যায় তাৰ কাৰণে সকলো লোক ওলাই আহিছে কেনেকুৱা লাগিছে আজি আহি ভাল লাগিছে আৰু কোন আহিছে লগত হয় সেই দেখিছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকে ভৰি পৰিছে বুলি ক'ব লাগিব যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে প্ৰায় চাৰি পাঁচটা লাইন হোৱা দেখিবলৈ পোৱা গৈছে যথেষ্ট ভিৰ বুলি ক'ব লাগিব যেনিয়ে চোৱা যায় তেনিয়ে কেৱল মানুহ আৰু মানুহ দেখিব অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল ভক্ত আহিছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম মই পৰিৱেশটো দেখুৱাইছোঁ ঠাই আছে পুতলা ঠাইটো যথেষ্ট ভিৰ এনেদৰে আজি মহামৃত্যুঞ্জয় মন্দিৰত বহুতো ভিৰ দেখিবলৈ পোৱা গৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজে ভৰি পৰিছে বুলি ক'ব লাগিব অকল নগাঁও বুলি নহয় মঠ মন্দিৰ সকলোতে ভিৰ দেখিবলৈ পোৱা গৈছে সত্ৰ নামঘৰ সকলোতে আজি ভিৰ দেখিবলৈ পোৱা গৈছে মই নগাঁৱৰ পৰিৱেশ দেখুৱালোঁ নগাঁও যি মহামৃত্যুঞ্জয় মন্দিৰ মৃত্যুৰণ্যৰ পৰিৱেশ দেখুৱাইছোঁ লোকে লোকায়নৰ পৰিৱেশ ভক্তপ্ৰাণ ৰাইজে ভৰি পৰিছে বুলি ক'ব লাগিব হাজাৰ হাজাৰ ভক্তৰ সমাগম হোৱা দেখিবলৈ পোৱা গৈছে যেনিয়ে চোৱা যায় তেনিয়ে কেৱল মানুহ আৰু মানুহ দেখিব যথেষ্ট লোকৰ সমাগম হৈছে দেখিবলৈ পাইছে যথেষ্ট লোক আহি গৈছে এতিয়া বাৰ বাজিছে বাৰ বজাত দেখিছে যথেষ্ট লোক অহা দেখিবলৈ পোৱা গৈছে